নাৰী আমি গাঁৱলীয়া বুজি নাপাওঁ আমি নগৰৰ লীলা তুমি হলা মায়াখনা নগৰীৰ নিশাৰ নায়িকা ফটা চিটা চুটি কাপোৰ পিন্ধি তুমি ৰং বিলোৱা সহ্য নহয় অশ্লীলতা বুজি নাপাওঁ আমি নগৰৰ লীলা আমি গাঁৱলীয়া নিশা কিমান গভীৰ হলে বাঢ়ি যায় পইচাৰ খেলা কবা নেকি আমাৰ দেশৰ ভৱিষ্যত তুমি নায়িকা চুটি চুটি কাপোৰ পিন্ধি স্কুটিলৈ ঘূৰা কি সুখ পোৱা ভৱিষ্যতৰ নায়িকা কি সুখ পোৱা সকলোৱে জানে তোমাৰ যৌৱন ক্ষমতা তথাপিও তোমাৰ পুনৰ জনোৱাৰ ইচ্ছা তাক লৈ আমি আন্দোলন কৰোঁ কিন্তু তেতিয়া হৈ পৰোঁ আমি গাঁৱলীয়া বাহ বাহ নাৰী বাহ কি তোমাৰ সভ্যতাৰ সীমা জানানে তুমি অংগ পতংগ লুকুৱাৰ সীমা আচলতে জ্ঞানৰ নাটনি নে কাপোৰৰ তুমি কি ভাবা তুমি এগৰাকী সুন্দৰী নায়িকা আচ্ছা তোমালোকে পিন্ধিলে হয় ফেশ্বন আৰু আনে পিন্ধিলে হয় আউটডেটেড জেনেৰেশ্যন নিশাৰ নগৰীত ৰং সানি কৰা নিশা মায়া ভৰা তাকে চালে কোৱা আকৌ পুৰুষ চৰিত্ৰৰ কথা বাহ বাহ নাৰী বাহ ভগৱান কৰে তো চমৎকাৰ আৰু হাম কৰে তো বলৎকাৰ ঠিকে আছে সুন্দৰ সুন্দৰ আমাৰ দেশৰ ভৱিষ্যত দেশ আমাৰ উন্নতিৰ পথত অৰ্ধ উলংগ দেহেই হ'ব আমাৰ ৰাষ্ট্ৰীয় সম্পদ আমি গাঁৱলীয়া বুজি নাপাওঁ নগৰৰ মায়া ক'বও নাজানো কথা হে নাৰী কি যে তোমাৰ অপূৰ্ব লীলা সকলো দিশতেই যেন ধ্বংসৰ যুঁজা নাৰী হৈ জনম লৈছা অলপ মাৰ্জিত হ'বলৈ শিকা অৱশ্যে ক'ব নাজানো কথা গতিকে ভুল হ'লে ক্ষমা কৰিবা নাৰী জাতিক অপমান কৰাৰ লক্ষ্য বা সকলো নাৰীক উদ্দেশ্য কৰি কোৱা হোৱা নাই হে নাৰী তুমি অনন্য তুমি মহান নাৰী তোমাক শতকোটি প্ৰণাম শতকোটি প্ৰণাম শতকোটি প্ৰণাম